বিদ্যালয়ত হিজাব পরিধানক লৈ উত্তাল দেহ। কর্ণাটকৰ শিমোগাত 144 ধারা জারি। মধ্যপ্রদেশতো নিষিদ্ধ হিজাব। বিদ্যালয়ত হিজাব পরিধান করাক লৈ দেশ উত্তাল হৈ পৰিছে। কর্ণাটকৰ এখন বিদ্যালয়ৰ পৰা আৰম্ভ হোৱা এই বিতর্ক শেহতীয়াকৈ ইমান তীব্র হৈ পৰিছে যে হিজাবৰ বিৰোধিতা কৰা একাংশ ছাত্ৰই জাতীয় পতাকাৰ ঠাইত গেৰুৱা পতাকা লগোৱাৰ দৰে ঘটনাও সংঘটিত হৈছে। এনে এক ভিডিঅ' শেহতীয়াকৈ ভাইৰেল হৈ পৰিছে। আনহাতে কৰ্ণাটকৰ পিছতে মধ্যপ্ৰদেশ চৰকাৰেও বিদ্যালয়ত হিজাব পৰিধান কৰাত নিষেধাজ্ঞা জাৰি কৰিছে। কৰ্ণাটকৰ উদুপিত এখন মহাবিদ্যালয়ত হিজাব কলেজৰ ইউনিফৰ্মৰ পোচাক নহয় বুলি একাংশ ছাত্ৰীক শ্ৰেণীকোঠাৰ পৰা উলিয়াই দিয়াৰ পিছৰে পৰা এই বিতৰ্কই দিনে দিনে বিষম ৰূপ ধাৰণ কৰিছে। হিজাব পৰিধান কৰা একাংশ ছাত্ৰীয়ে কৰ্ণাটক উচ্চ ন্যায়ালয়ত ইয়াৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল। আজি কৰ্ণাটক উচ্চ ন্যায়ালয়ৰ এক শুনানিৰ সময়তে আদালতৰ চৌহদৰ বাহিৰত হিজাব পৰিধান কৰা আৰু গেৰুৱা শ্বল পৰিধান কৰা দুটা গোটৰ মাজত সংঘাতৰ সূত্ৰপাত হয় আৰু শিলাবৰ্ষণৰ ঘটনাও ঘটে। পৰিস্থিতি উত্তপ্ত হৈ পৰাত আৰক্ষীয়ে লাঠি চালনা কৰিবলৈ বাধ্য হয়। ইয়াৰ মাজতে শিমোগাত এজন কলেজ ছাত্ৰই জাতীয় পতাকা নমাই গেৰুৱা পতাকা লগোৱা কাণ্ডই সকলোকে হতচকিত কৰি তুলিছে। তাৰ পিছতে আৰক্ষী প্ৰশাসনে 144 ধাৰা জাৰি কৰিছে।